চনৰ পৰা 1985 চনলৈ ৰাজ্যখনত বিদেশী বহিষ্কাৰৰ দাবীত এক গণ আন্দোলন হৈছিল আৰু অৱশেষত কেন্দ্ৰীয় চৰকাৰে আন্দোলনকাৰীৰ সৈতে এখন চুক্তি স্বাক্ষৰ কৰিছিল যাক অসম চুক্তি বুলি কোৱা হয় আৰু তাত বিদেশী চিনাক্তকৰণ বহিষ্কৰণৰ কাৰণে বেছ ইয়েৰ নিৰ্ধাৰণ কৰা হৈছিল 1971 চনৰ 25 মাৰ্চ চুক্তি হোৱা আজি কিমান বছৰ হ'ল আপোনালোক সকলোৱে জানে দীঘলীয়া সময় কিন্তু সন্মিলিত মহাসংঘই এই বিষয়টোকে লৈ মহামান্য আদালতৰ কাষ চাপিছিল আৰু তেওঁলোকে 1951 চনৰ কথা উল্লেখ কৰিছিল তো আমি ইয়াত জড়িত হৈ পৰিছিলোঁ এপ্লিকেণ্ট ইণ্টাৰভেনৰ হিচাপে কাৰণ আমি বিচাৰিছিলোঁ যিটো মতিউৰ ৰহমান ডাঙৰীয়াই যিটো যি ৰিট পিটিশ্যন কৰিছিল তাত আমি এপ্লিকেণ্ট ইণ্টাৰভেনৰ আছিলোঁ আৰু এপ্লিকেণ্ট ইণ্টাৰভেনৰ হিচাপে আমি যিখিনি কথা কৈছিলোঁ আছে মোৰ হাতত কপিটো সেইটো কপি মই আপোনালোকৰ হাতত মই ঘটাম তো আজিৰ দিনটোত আমি অত্যন্ত আনন্দিত হৈছোঁ যে অসম চুক্তি আমি আগতে কৈ আছিলোঁ যে দীঘলীয়া অসম আন্দোলনৰ ফল আৰু হয়তো আটাইতকৈ বাস্তৱসন্মত এই বিদেশী সমস্যাটো সমাধানৰ আটাইতকৈ বাস্তৱসন্মত যে সিদ্ধান্ত আছিল আজি মহামান্য সুপ্ৰিম কোৰ্টৰ পাঁচজনীয়া বিচাৰপীঠৰ যি জাজমেণ্ট যি ভাৰ্ডিক্টে সেই কথাটো প্ৰমাণ কৰিলে আৰু এইটো এটা ঐতিহাসিক ৰায়দান আৰু এই ৰায়দানক আমি আদৰণি জনাইছোঁ মই এই দুইটা বিষয় একাকাৰ কৰিব মই নোখোজোঁ কাৰণ আমি যিটো কথা চুক্তিত উল্লেখ আছে আমি সেই বিষয়টোৰ ওপৰতে আমি গুৰুত্ব দিয়ে আমি ইণ্টাৰভেনৰ হিচাপে মহামান্য আদালতত আমাৰ ক'বলগীয়া যিখিনি কথা আছিল সেইখিনি কৈছোঁ আৰু সেইখিনি কথাৰ যি কপি আমাৰ হাতত আছে যিখিনি কোৱা হৈছিল তাৰ কপি এটা মই আপোনালোকৰ হাতত দিলোঁ এতিয়া সকলোৱে কৈছে কাখন কি হ'ব তাক লৈও দুৰ্মূৰ অৱস্থা হ'ব বুলি সকলোৱে ক'ব বিচাৰিছে চাওক আজিৰ কথাটো মোক আজি উত্তৰ দিবলৈ দিয়ক আমি যিহেতু ইণ্টাৰভেনৰ আছিলোঁ এই ৰিট পিটিশ্যনখন ৰিট পিটিশ্যনখনৰ লগত যিখন আদালতত সন্মিলিত মহাসংঘই আনিছিল গতিকে তাত আমাৰ ক'বলগীয়া যিখিনি আছে আমি কৈছিলোঁ আৰু আমি দেখিছোঁ যে জাজমেণ্টটো ঠিক তেনেধৰণে হৈছে গতিকে আমি এই জাজমেণ্টক আদৰণি এই নিৰ্দিষ্ট বিষয়টো আজিৰ পৰা ওৰ পৰিছে বুলি আমি ক'ব পাৰোঁ নেকি মহামান্য আদালতে ইয়াৰ সম্পৰ্কত এটা দীঘলীয়া দিন এইটো এদিন দুদিন নহয় আজি দীঘলীয়া দিন এইটো আদালতত আছিল গতিকে এই বিষয়টো নিশ্চিতভাৱে সমাধানৰ পথত আগুৱাই গৈছে সেইটো নাজানো কোন বিপক্ষে বা কোন সপক্ষে জাজমেণ্টৰ ভাৰ্ডিক্ট তেওঁলোকৰ বিচাৰপীঠৰ জাজমেণ্টৰ কপিটো আমাৰ হাতত আহিছে দীঘলীয়া কপি আপোনালোকে হয়তো সকলোৱে পাইছে ঠিক আছে